আজি মই কাৰ ঘৰত আহিছোঁ জনাই আছোঁ মানে তাৰ আগত জনাব বিচাৰিছোঁ বৰ্তমান নিৰ্বাচনৰ সময় আহি পৰিছে আৰু প্ৰায় দেখিবলৈ পাইছে এজন ব্যক্তি আৰু যিজন ব্যক্তিৰ নাম শেহতীয়াকৈ জনাই আছোঁ মানে আৰু প্ৰায় দেখিবলৈ পাইছে তেওঁলোকৰ ঘৰৰ সন্মুখত দুৱাৰদলিত প্ৰায় হাজাৰ হাজাৰ মানুহৰ ভিৰ লাগিছে। তেওঁলোকৰ বাসগৃহটো দেখাই লৈছোঁ চিলাপথাৰতে থকা আৰু তেখেতক দেখাই আছোঁ। যদিও ককাইদেউ নিদলীয় ফালৰ পৰা MLA খেলিছে আৰু দেখিবলৈ পাইছোঁ হাজাৰ হাজাৰ মানুহ তেওঁলোকৰ ঘৰত প্ৰব্লেম লৈ আহিছে। প্ৰব্লেম মানে বেলেগ জেগাতো নিব পাৰিলেহেঁতেন, ককাইদেউৰ ওচৰলৈ অহা বিশেষ কাৰণ আছে আৰু সেই কাৰণবোৰ আপোনালোককো জনাই আছোঁ। ভাল ভালে আছা? নলবাৰী এতিয়া হৈছে পুৱাৰ সময় 9:16 আৰু জানিব চেষ্টা কৰিম এইফালে। তাৰপিছত ককাইদেউকো দেখাই আছোঁ। প্ৰায় মানুহ বহুত বেছি দেখিবলৈ পাইছোঁ, মানে ইমান মানুহ মই বেলেগ জেগাত দেখিব পোৱা নাই। হয়, চিচিবগাঁও সমষ্টিটোৰ কাৰণে আপুনি আজি চাব পাৰে বিহুৱে হওক পূজাই হওক সকলো সময়তে মানে তেওঁ সমাজসেৱক বুলি তেওঁক এনেই নকয়, তেওঁ মানে অনবৰতে মানে মানুহক সহায় কৰিবলৈ চেষ্টা কৰিয়ে থাকে। গতিকে আমি তেওঁক যদি প্ৰত্যক্ষ ৰাজনীতিত আমি ভোট দি তেওঁক নিবলৈ পাৰোঁ তেনেহ'লে তেওঁ কৰ্ম উদ্যমতা আৰু বাঢ়িব আৰু চিচিবগাঁও সমষ্টিটো এটা জাকত জিলিকা কৰি তুলিব বুলি আমাৰ আচলতে আস্থা আছে। আৰু সকলো ৰাইজকে আমি আহ্বান জনাইছোঁ যে নন্দীগিৰি ভূঞাদেৱক দলে বলে আহি ভোট দিয়ক আৰু জয়যুক্ত কৰিবলৈ আহ্বান জনাইছোঁ। ধন্যবাদ। আৰু সেই বিশ্বাসটো বহুতৰে আছে আৰু সেয়েহে প্ৰায় সমস্যা লৈ মানুহ আহিছে। ককাইদেউ কিছু কথা জনাব। তেখেতৰ যি সমাজকৰ্মী মানে হেৰি আছে মানে আগৰ পৰাই কৰি আহিছে, সকলোৱে দেখিছে। গতিকে আমি তেখেতৰ যদি এজন বিধায়ক ৰূপে পাওঁ তেতিয়াহ'লে তেখেতেতো আৰু কাম কৰিব বুলি আমাৰ বিশ্বাস আছে। বিধায়ক নহওঁতে যেতিয়া ইমানখিনি কৰিছে মানে মনৰ আশা আছে। মোৰ লগৰ এজন আছিলে, এক্সিডেণ্ট হৈ কিনি ভৰিখন ভাঙিছিলে, তাৰ বেচেৰা পইচাই নাছিলে। ককাইদেউৱে গৈ কিনি টকা 10,000 দিয়াৰ লগতে অলপ সান্তনাও দি থৈ আহিছিলে। অকল সেইটো বুলিয়ে নহয়, প্ৰায় ক্ষেত্ৰত মই দেখা পাইছোঁ ককাইদেউৰ প্ৰায় ভাল গুণ কিছুমান আছে। আচলতে তেনেকুৱা ক্ষেত্ৰত মই আজি আপোনালোকক কৈ থওঁ যে আপোনালোকৰ মাধ্যমৰ জৰিয়তে এটা প্ৰচাৰ যাতে ৰাইজৰ মাজলৈ যায়। দাদাক যদি কোনোবাই তৎকালে যদি কিবা এটা বিশেষ কাৰোবাৰ চিকিৎসাৰ কাৰণে যদি কিবা এটা যোগাযোগ কৰে, সেই দাদাই কেতিয়াও বিমুখ কৰা নাছিলে আৰু দাদাই সম্পূৰ্ণৰূপে সেইখিনি ব্যৱস্থা কৰি দিছিলে। আৰু আপোনালোক ৰিচেণ্ট এটা কথা কওঁ, আজি অলপ দিনৰ আগতে মই নাম প্ৰকাশ কৰিব বিচৰা নাই সামাজিক মাধ্যমত, যে দাদাই সেই মানুহঘৰৰ দুজন ছাত্ৰ ছাত্ৰী, তেখেতলোক খুব মেধাৱী, কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত তেখেতলোকৰ কিছু আৰ্থিক প্ৰব্লেমৰ কাৰণে তেখেতলোকৰ কিছু প্ৰব্লেম হৈছিলে। দাদাই সেই ল'ৰা ছোৱালী দুটাৰ পঢ়াৰ দায়িত্ব লৈছিলে। ভগৱানে কেনেকুৱা জন্ম দিছে এইটো গমেই নাপাওঁ দেই। আকৌ তেনেকুৱা ল'ৰা 10জন জন্ম দিলে। মোৰ অসমত ইয়াতে একো মানে দুখীয়া মানুহকেইটা অসুবিধা হ'বলৈ মানে জেগা নাই। মই কিমান কষ্টত আছিলোঁ, দাদা মোক সহায় কৰিছে। 2016ত মই তামোল বেপাৰ আছিলোঁ, তেতিয়া দাদা মোক আগবঢ়াই দিছে। আজি মই ইমান লোকে আগবাঢ়ি গ'ল আৰু মই ঘৰতে ল'ৰা ছোৱালী খুৱাব পাৰিলোঁ। আৰু মই বাকী হয়তো ৰাইজৰ চবৰে কৈ আছোঁ, দাদাৰ যি হওক আশীৰ্বাদ দিয়ক, দাদাৰ চাথ দিয়ক আৰু ল'ৰা ছোৱালী যিমান পঢ়া লিখা অসুবিধা আছে দাদাৰ ওচৰতে আহক, দাদাৰ বৰিয়তে আহক, দাদা চবৰে আগবঢ়াই দিব। আৰু ককাইদেউ ৰাজনীতিৰ ক্ষেত্ৰত নামিম বুলি ভবা নাছিলে, ভবা নথকাৰ সময়তে তেখেতে বহুখিনি কাম কৰি থৈ গৈছে আৰু সেয়েহে তেখেতৰ আজি দুৱাৰদলিত প্ৰায় মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে। ককাইদেউ কিছু কথা চোৱা, মানে আদৰ্শগতৰ কাৰণত এতিয়া ৰাইজে নন্দীগিৰিক আঁকোৱালি ল'ব। যিহেতু তেওঁ সমাজ কল্যাণৰ যিবিলাক কাম এতিয়া আমাৰ দৰিদ্ৰ জনগণৰ মাজত জনপ্ৰিয় হৈ গৈছে, দুখীয়া মানুহৰ আৰ্থিকভাৱে সহায় কৰিছে, নিবনুৱাসকলক আৰু বেমাৰীসকলক তেওঁ যিসকলক বিকলাংগৰ তেওঁক হুইল চেয়াৰ দিছে আৰু ৰাস্তা পদূলি নিৰ্মাণ কৰি দিছে বিনা স্বাৰ্থত। তেওঁ ৰাজনৈতিক কথাটো ভবাই নাছিলে, ক্ষেত্ৰত তেখেত নাছিলেই মানে, আৰু সেই সময়তে যিখিনি কৰিছে মানে ৰাইজে কেতিয়াও পাহৰিব নোৱাৰে। প্ৰতিটো অঞ্চললৈ যেতিয়া দাদাই গৈছে তাত প্ৰতিশ্ৰুতি দিবলগীয়া আমাৰ হোৱা নাই, কাৰণ কৰ্মই যিটো আগতে প্ৰমাণ কৰি থৈছে আৰু কৰ্মই প্ৰমাণ আৰু তেখেতৰ যিটো চিন্তা, যিটো মানৱতা, সেই চিন্তা আৰু মানৱতাই মানুহৰ প্ৰতি যিটো বিশ্বাস, সেই বিশ্বাসৰ কাৰণে আজি কোনো এটা ঠাইত দাদাৰ পৰা প্ৰতিশ্ৰুতি বিচৰা নাই। আৰু প্ৰত্যেকটো ৰাজনৈতিক ক্ষেত্ৰখনত এই ইলেকশ্যনৰ সময়ত প্ৰতিনিধিবিলাকে সদায় প্ৰতিশ্ৰুতি দিবলৈ বাধ্য হয়, কিন্তু দাদাৰ পৰা আজি যিমান ৰাইজ ওলাইছে কোনে প্ৰতিশ্ৰুতি বিচৰা নাই। আৰু মই নিদলীয় খেলা ব্যক্তি দেখিছোঁ, তেওঁলোকৰ ঘৰত মই মানুহ ইমানখিনি দেখা নাই। মানে এইবাৰ ইলেকশ্যনৰ কথা কোৱা নাই, যিবোৰ গ'ল আৰু সেই সময়তো আমি দেখি আহিছোঁ যে ইমান মানুহ হোৱা নাই। দাদাৰ দুৱাৰমুখত আজি যিমানখিনি মানুহ দেখা পাইছোঁ। নমস্কাৰ। নমস্কাৰ, বহুত বহুত ধন্যবাদ। আৰম্ভণিতেতো সকলোৱে একেটা কথাকে কয় আৰু সেয়ে ভিডিঅ' ফুটেজ হিচাপে এই ফুটেজখিনি থৈ দিওঁ বুলি ভাবিছোঁ। আৰু আপোনাৰ কিছু মনৰ কথা জনাব। গৰাখহনীয়া সমস্যাটো আমি দ্ৰুত ক্ষীপ্ৰ গতিত আমি সমাধান কৰিবলৈ চেষ্টা কৰিম। ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগত খুব গুৰুত্ব দিম, যাতে ইয়াৰ যুৱক যুৱতীসকলে ইয়াতে কৰ্মসংস্থাপন পায়, যাতে কৰ্মসংস্থাপন নিজে নিজে তেওঁলোকে ক্ৰিয়েট কৰিব পাৰে, নিজে সৃষ্টি কৰিব পাৰে। তেনেধৰণৰ কামবিলাক লৈ আগবাঢ়িম বুলি ভাবিছোঁ। আৰু সদৌ শেষত চিচিবগাঁওবাসী, চিচিবগাঁও সমষ্টিবাসী ৰাইজক মই
প্ৰাৰ্থনা জনাইছোঁ সমষ্টিৰ উন্নয়নৰ বাবে মোক শ্ৰী নন্দীগিৰি ভূঞাক টিভি চিনত ভোটটো দি আপোনালোকক সেৱা কৰিব পৰাকৈ আশীৰ্বাদ প্ৰদান কৰক। নমস্কাৰ। আৰু ককাইদেউৰ বিষয়ে কিছু কথা আপুনিও জানে, ককাইদেউৰতো সময় নাই বৰ্তমান, আৰু আপুনি জনালে বেছি ভাল আছিলে। পোনপ্ৰথমতে আপোনাৰ নাম পৰিচয়। আচ্ছা, নমস্কাৰ। মোৰ নাম শ্ৰীমতী কৃষ্ণা ভূঞা। মই যি আমাৰ বিধানসভা নিৰ্বাচন তাত নিৰ্দলীয়ভাৱে প্ৰাৰ্থিত্ব গ্ৰহণ কৰা শ্ৰীযুত নন্দীগিৰি ভূঞাদেৱৰ পত্নী। আৰু দাদাৰ কিছুমান সপোন আছে, আৰু সেই সপোনবোৰ আপুনি হয়তো জানে চাগে। সপোন মানে তেখেতে যেতিয়া আমি অলপ সময় পাওঁ নিজৰ কথা পাতোঁ, তেতিয়া তেখেতে কয় কিছুমান কথা, যিখিনি তেওঁৰ মনত চলি থাকে, কি কৰিবলৈ মন যায়, তেওঁ যেতিয়া মনৰ ভাৱবিলাক কয় শুনো, তেনেকৈ জানো তেওঁৰ অলপ সপোনৰ বিষয়ে। মই ককাইদেউৰ পৰা বহুখিনি কথা আমি জানিলোঁ। ককাইদেউৰ পৰা জনাৰ পিছত এতিয়া বৌৰ পৰা জানিব বিচাৰিম, যিহেতু বৌক আহি কিনি কিছুমান কথা হয়তো কয় চাগে। কেনেকুৱা ধৰণৰ কথা কয় বৌহে ক'ব বিচাৰিব। তেওঁ বিশেষকৈ আমাৰ যি উঠি অহাৰ নৱপ্ৰজন্ম, যি নিবনুৱা আমাৰ সমস্যা আমাৰ মাজত আছে, সেইখিনি লৈ তেওঁ খুব বেছি চিন্তিত। সেইখিনি কথা তেওঁ প্ৰায়ে কয়, কেনেকৈ আমি সেইখিনি সমাধান কৰিব পাৰোঁ, কি কৰিব পাৰোঁ তেওঁলোকক লৈ। আৰু সেইখিনি কৰিব যাওঁতে বিশেষকৈ আমি অকল কৈ থাকিলেতো নহ'ব, কাম হাতে কামে লাগিব লাগিব। আৰু ককাইদেউ কৰিব পাৰিব, বহুতখিনি কৰিছে আৰু বহুতৰ কাৰণে কৰিছে, আৰু বহুখিনি মানুহ আজি ওলাই আহিছে। আৰু ওলাই অহা মেইন কাৰণটো হৈছে কিবা এটা কৰিছে মানুহজনে, আৰু সেয়েহে ওলাই আহিছে। আৰু কিছুমান ভাৱনা আছে, আৰু সেইবোৰ ভাৱনা আপুনি হয়তো জানিব। প্ৰথমতে কওঁ, তেওঁ এটা সপোন, মানে যিহেতু আমাৰ মাজত আমাৰ হিয়াৰ আমঠু জুবিন দা নাই বৰ্তমান, হয়, তেখেতক লৈ আমি সেই মানুহজনক খুব বেছি ভাল পাওঁ। আমি বুলিয়ে নহয়, গোটেই সমগ্ৰ বিশ্বতে যিহেতু। গতিকে আমাৰ যি ওচৰ চুবুৰীয়া, বৰ্তমান মই কওঁ আমাৰ চিলাপথাৰত তেখেতৰ এটা প্ৰতিমূৰ্তি নাই। সেইটো আমাৰ বাবে সকলো জেগাতে আছে, প্ৰতিখন চহৰতে আজিকালি বনাইছে, আৰু বনাম বুলি কোনোবাই আগবঢ়াইও থৈছে। আৰু দাদাৰো তেনেকুৱা ধৰণৰ কিবা আছে? নিশ্চয়। তেওঁ মোক এদিন কৈছিল মানে এইটো কথা, যেতিয়াই আমি আমাৰ হিয়াৰ আমঠুজনক হেৰুৱাইছিল, এতিয়াও তেখেতৰ গান শুনিলে আমাৰ দুখ লাগে, চকুপানী ওলায়। তেওঁক আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। গতিকে তেখেতৰ কিছুমান স্মৃতি আমি আমাৰ মাজত জীয়াই ৰাখিব বিচাৰোঁ। সেয়েহে আমাৰ চিলাপথাৰ অঞ্চলত তেখেতৰ এটা প্ৰতিমূৰ্তি, আৰু যিহেতু মাছখোৱা অঞ্চলত মই দেখা নাই বৰ্তমান, তাতো এটা বনোৱা কথা, আমি বৃহৎ আকাৰে তেওঁ দুটা প্ৰতিমূৰ্তি আমি নিৰ্মাণ কৰাৰ কথা তেখেতে মোক জনায়। আৰু মানে হাজবেণ্ডে কয় যে এইটো যদি কৰিব পৰা হ'লে ভাল হয়। এতিয়া ৰাইজে ইমান সঁহাৰি জনাইছে, সেইখিনি আমাৰ মানুহখিনিয়ে তেওঁক যদি মানে আমাৰ আহিব লগা দিনত আমি যদি আমাৰ নৱপ্ৰজন্মৰ কাৰণে সেই প্ৰতিমূৰ্তিকেইটা বনাই থৈ যাওঁ, নিশ্চয় এটাতো আমাৰ স্মৃতি থাকি যাব নহয়। শ্বহীদ বেদী লাগে আমাক। জুবিন দাৰ শ্বহীদ বেদী কিয় লাগে? প্ৰতিটো জেগাতে আছে, প্ৰতিটো অঞ্চলতে আজিকালি বনাইছে। আৰু যদি আমাৰ ইয়াত যদি বনোৱা যদি দায়িত্বটো লৈছে, আৰু বহুত বেছি ভাল লাগিছে। আৰু কিছুমান দাদাৰ সপোন আছে যদি সেইখিনি শ্বেয়াৰ কৰিব, মানে দাদাৰ পৰা জানিব নহ'ল, মানে হঠাৎ দাদাও ওলাই গুচি গ'ল, আৰু সেয়েহে আপোনাৰ পৰাই জানিব চেষ্টা কৰিছোঁ। যিহেতু মই তোমাক কৈছিলোঁ প্ৰথমতে যে তেওঁ কিছুমান সপোনৰ কথা মোক কয়। এক নম্বৰতে মই কৈছিলোঁ নিবনুৱা সমস্যা। হয়, আমি নিবনুৱাৰ সমস্যা কেনেকৈ সমাধান কৰিম? আমাৰ যেতিয়া আলোচনা হয়, তেখেত আৰু মোৰ মাজত যেতিয়া কথাবিলাক আলোচনা হয়, তেখেতে তেতিয়া মোক এদিন কৈছিল, যিহেতু আমাৰ মাছখোৱা অঞ্চলৰ ফালে সৰিয়হ খেতি খুব বেছি হয়। সৰিয়হ খেতি হয়, আমাৰ নিজৰ লোকে, আমাৰ নিজৰ মানুহখিনিয়ে কৰে থলুৱা। গতিকে সেই তাতে আমি যদি এটা মিঠাতেলৰ ফেক্টৰী খুলিব পাৰোঁ, যদি এই কথাষাৰ কেতিয়া কৈছিলে? এইটো আজি প্ৰায় মানে আমি যেতিয়াই আমাৰ চাহিদাবিলাক গম পাওঁ ন, কোনটো বস্তু ক'ত কিমান বেছি উৎপাদন হৈ আছে। আৰু ককাইদেউতো ৰাজনীতিত আহিম বুলি ভবাও নাছিলে চাগে? একদম ভবা নাই। এইটো এটা আমাৰ নহ'লে হয়তো ইমান আমাৰ লৰালৰি নহ'ল হয়। তাৰ আগৰ পৰা বহুখিনি কাম কৰিছে, আৰু বহুখিনি কাম কৰিছে মানে আমি শুনিবলৈও পাইছোঁ। আৰু তেখেতৰ যিটো এটা পেজ আছে, আৰু পেজটোত আমি পাই থাকোঁ, কিছুমান ফটো পাওঁ, কিছুমান ভিডিঅ' পাওঁ। আৰু সেই তেতিয়াৰ পৰা মই সঁচা কথা ক'বলৈ গ'লে ককাইদেউৰ অনুৰাগী হ'লোঁ। আৰু আজি যে ইয়াত যে আহিছোঁ, আৰু অহা কাৰণটো হৈ গ'ল, যিটো কাম নেকি মই কৰিব নোৱাৰোঁ, মানে যিদৰে জুবিন দাই যিখিনি কাম কৰিছে সেইখিনি আমিতো কেতিয়াও কৰিব নোৱাৰোঁ। আৰু সেয়েহে জুবিন দাক আমি ভাল পাওঁ, বা মই ভাল পাওঁ, বা মোৰ দৰে হাজাৰ লাখজনে ভাল পায়। আৰু ঠিক সেইদৰে ককাইদেউক মোৰ মেইন বেছি ভাল পোৱা কাৰণটো হৈ গ'ল এইটো কাৰণ, মানে প্ৰায় যিটো মই নেকি কাৰোবাৰ ঘৰত গৈ কিনে কিবা এটা সাহাৰ্য দিব নোৱাৰোঁ, আৰু সেইখিনি ককাইদেউৱে কৰে। আৰু সেইখিনি দেখি দেখি কিবা এটা শিকিব পাৰিছোঁ, আৰু শিকাৰ পিছতো মানে ককাইদেউৰ অনুৰাগী হৈ পৰিছোঁ। তেখেতে সেই নিবনুৱা সমস্যাখিনিৰ কথা তেনেকৈ ভাবে। যদি আমি তাতে এটা মিঠাতেলৰ ফেক্টৰী খুলিব পাৰোঁ,
তাতে বহুত নিবনুৱা ল'ৰা ছোৱালী আমি সংস্থাপন দিব পাৰোঁ নহয়নে আজি কেৰালা যায় বেংগলোৰ যায় হায়দৰাবাদ যায় তাত গৈ কিনে কেতিয়াবা নিজৰ আপোন মানুহখিনিক এৰি থাকিলে কিমান কষ্ট হয় আৰু কেতিয়াবা কিছুমান ঘটনাও আমি দেখিবলৈ পাওঁ আৰু সেইবোৰ ঘটনা শুনাৰ পিছত আৰু অসমলৈ যেতিয়া এটা শৰীৰ আহে মৃত শৰীৰ আহে আমাৰে বহুত বেছি বেয়া লাগে যাতে ইয়াতে থাকক ইয়াতে সংস্থাপন পাওক মিঠাতেলৰ ফেক্টৰী এটা খুলিম বুলি কৈছে মিঠাতেলৰ ফেক্টৰী মানে আমাৰ ইয়াত সৰিয়হ বহুত বেছি হয় আৰু এটা তেওঁ মোক জনাইছিল এটা প্লাষ্টিকৰ যি আমাৰ কেৰি বেগ পলিথিনৰ তাৰ এটা ফেক্টৰী খোলাৰ কথা তেখেতে ভাবিছিলে তাতো আমাৰ হাজাৰ হাজাৰ নিবনুৱা আমি এংগেজ কৰিব পাৰিম আচ্ছা ফেক্টৰীটো খুলিলে মানে কোনটো ছাইডৰ পৰা ভাল হ'ব বুলি ক'লে মানে নিবনুৱা তাত কৰ্ম সংস্থাপন দিব পাৰিব যিহেতু আজিকালি অকল জেণ্টছ বুলিয়ে নহয় লেডিছৰো সমানে অধিকাৰ গতিকে তাত কোনো মানে সেইখিনিৰ মাজত আমাৰ পাৰ্থক্য নাহে লেডিজ বা জেণ্টছ বুলি নহয় সকলোৱে কাম কৰিব আৰু বৰ্তমান সময়ত সেইটো চাগে আপোনালোকে পোৱা নাই মোৰ ক্ষেত্ৰৰ ফালৰ পৰা মোৰ যিখিনি পাইছোঁ মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই শ্বেয়াৰ কৰিছোঁ মানে এনেকুৱা হয় কিছুমান বৌ হওক বাইদেউ হওক ভণ্টি হওক মোক কয় মানে মাইকী মানুহৰ ক্ষেত্ৰত ল'ৰাসকলেতো কয় মাইকী মানুহৰ ক্ষেত্ৰতো কয় যে কিবা এটা কাম বিচাৰি দিয়া শুন মই যাতে কৰিব পাৰোঁ সেনেকুৱা ধৰণৰ সংস্থাপনবোৰ যদি ককাইদেৱে যদি অনাগত দিনত যদি আনে বহুত বেছি ভালেই হ'ব আৰু সৰিয়হৰ যিহেতু এটা মেচিন বহোৱাৰ কথা কৈছে তাততো 200-300 মানুহ আৰামত কাম কৰিব পাৰিব বৌয়েতো এইকেইদিন ককাইদেউৰ লগত ঘূৰি আছে কিছু অভিজ্ঞতা শ্বেয়াৰ কৰিব এইকেইদিন ঘূৰি থাকোঁতে মই কিছুমান কথা বহুত মানে অন্তৰত দুখ লাগি আহে আমি যেতিয়া বাহিৰলৈ ওলাই গৈছোঁ অলপ ভিতৰলৈ সদায় আমাৰ নিজৰ এৰিয়াটোত ঘূৰি থাকোঁতে আমি গম নাপাওঁ কি হৈ আছে অলপ দিন মানে আজি 3 দিন মানৰ আগতে মই এটা জেগাত গৈছিলোঁ গেদাৰতোলা বুলি বৰদলনি আপুনি গৈছিলে মই গৈছিলোঁ গেদাৰতোলা তাতে মই যাওঁতে ৰাস্তাটোতো নকওঁৱে ৰাস্তা পদূলি বাৰু বেয়াই ইমান ভিতৰৰ অঞ্চলত মানে সেইটোতো ছেকেণ্ডাৰী কথা কিন্তু তাত গৈ মই গম পালোঁ যে তেওঁলোকৰ তাত এটা স্বাস্থ্য কেন্দ্ৰ নাই ওচৰতে আমি যেতিয়া গৈছিলোঁ তাত এগৰাকী বাইদেৱে মোক জনাইছিলে যে যেতিয়া তেওঁলোকৰ অসুখ হয় তেওঁলোকক চাঙিৰে লৈ যাব লগা হয় চাঙিৰে লৈ যাব লগা হয় বিচনাত বান্ধি নিয়ে বোলে আমাৰ ধেমাজি ডিষ্ট্ৰিক্টত আমাৰ গেদাৰতলা বুলি আমাৰ যিটো সমষ্টিৰ চিচিবগাৰ সমষ্টিৰ লাষ্ট অপশ্যন মানে শেষ আৰু সীমা সেইফালে বৰদলনি তাতে আৰু এটা কথা কৈছে মই যোৱা কেইদিনমান আগতে এগৰাকী প্ৰসূতি তাতে যিটো আমাৰ তোমালোকেও বুজি পোৱা সেই সময়কণ আমাৰ কাৰণে কিমান বিপদজনক সেই প্ৰসূতিগৰাকী মেডিকেল নিব নোৱাৰাৰ কাৰণে মানে ৰাস্তাত আহি থাকোঁতে মৃত্যু হয় সময়ত নোপোৱাৰ কাৰণে গতিকে সেইখিনিত মই এটা কথা বুজি পালোঁ যে ইমান জীয়া যন্ত্ৰণা নহয় জানো সেইখিনি ভুগি ভুগি তাত মানুহ জীয়াই আছে আমাৰ প্ৰথম মই তেতিয়া মনত লৈ আহিছিলোঁ অনুভৱ কৰিছিলোঁ যে এই জেগাখিনিত এটা স্বাস্থ্যকেন্দ্ৰ হোৱাটো বহুত প্ৰয়োজন আৰু সেই ঠাইডোখৰ কোনডোখৰ আমাৰ বৰদলনি গেদাৰতোলা বুলি কয় আচ্ছা ভিতৰৰ অঞ্চল আৰু ভিতৰুৱা অঞ্চল আমাৰ ইয়াতো প্ৰায় বহুখিনি আছে যেনেকৈ আপোনাৰ নীলক আছে তাতো এখন নাই প্ৰায় মানুহসকলৰ বেমাৰ যেতিয়া হয় তেওঁলোকে এপাক ঘূৰি আহিবলগীয়া হয় মানে আপোনাৰ চিৰিপানী হৈ কিনে চিলাপথাৰলৈ আৰু সেইখিনিতো যদি কিবা এটা যদি আপোনালোকৰ ফালৰ পৰা যদি চাই দিয়ে মানে ভাল আছিলে সেইটোও চিন্তা কৰিছোঁ তাতে এখন কিন্তু বিশেষভাৱে আমাৰ ভেটেনাৰী দৰকাৰ তাত যিহেতু তাত খেতিয়কসকল আছে বেছি খেতি কৰে তেওঁলোকৰ যিমান পশুপালন আছে গতিকে সেইখিনি সমস্যা তেওঁলোকে পশুটোকতো তুমি কোচত লৈ বা কেনেবাকৈ দাঙি দিব নোৱাৰা তাৰ এটা ৱেটো থাকে গতিকে তাতে এখন ভেটেনাৰী খুব বেছি প্ৰয়োজন সেইটো আমি চিন্তা কৰিছোঁ যদি অনাগত দিনত ভগৱানে যদি চব ঠিকে ৰাখে প্ৰথম উদ্দেশ্য হ'ব আমাৰ তাত এখন ভেটেনাৰী কৰাৰ আৰু চিচি কলগৰ ফালেও নাই মানে তাতো মই গৈছোঁ তাতো মই সেইদিনা তাত আনকি স্বাস্থ্যকেন্দ্ৰও নাই ভাল সেইফালে যাওঁতে মই গম পাইছোঁ তাতো সেই ছেইম কণ্ডিশ্যন মই যিটো তোমাক ক'লোঁ যে এতিয়া গেদাৰতলাত যিটো পাই আহিছোঁ চবৰে বেলেগ বেলেগ মন্তব্য মই তাত লৈছোঁ শুনিছোঁ ৰাইজৰ লগত কথা পাতোঁতে তেওঁলোকে প্ৰথমতে আমাক স্বাস্থ্যকেন্দ্ৰ এটা লাগে মানুহৰ আমি জীয়াই থাকিবলৈ আমাৰ স্বাস্থ্যটো মেইন ন শৰীৰটো ভালকৈ ৰাখিলে স্বাস্থ্যটো ভালকৈ ৰাখিলেহে মানুহ আমি জীয়াই থাকিম আৰু সেইখিনি হয় আপোনাৰ যিখিনি মনৰ ভাৱ হয় আৰু সেইখিনি ভাৱ প্ৰকাশ কৰিলে ককাইদেউৰ পৰাও কিছু কথা জানিব পাৰিলোঁ আৰু সেইখিনি কথা জানি বহুত বেছি ভাল লাগিল যি কি নহওক বৌকো বহুত বেছি ধন্যবাদ জনাইছোঁ আপোনাৰো মানুহ আছে আৰু আমি আহিলোঁ মানে বহুত বেছি ভাল লগা মানুহজনকতো লগ কৰিব লাগিবই আৰু সেয়েহে আহিলোঁ আৰু জনাই আছোঁ বহুত কথা